বর্ণিল ধর্মীয় শোভাযাত্রায় নলবাৰীৰ কঠালবাৰীত আজিৰে পৰা আৰম্ভ হল শ্রীশ্রীকৃষ্ণৰ দোল মহোৎসৱ। ৰাজ্যজুৰি আৰম্ভ হৈছে বসন্ত ৰঙৰ উৎসৱ ফাকুৱা। ৰাজ্যৰ আন আন প্ৰান্তৰ সমান্তৰালকৈ নলবাৰী জিলাৰ কঠালবাৰীত আজিৰে পৰা ছদিনীয়া বর্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে দোল মহোৎসৱ। পুৱা পতাকা উত্তোলন, স্মৃতি তৰ্পণ, বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ হোৱাৰ পাছতে আৰম্ভ হয় এক দীঘলীয়া ধৰ্মীয় শোভাযাত্ৰা। হোলী গীতেৰে মুখৰিত হৈ পৰিল নলবাৰীৰ কঠালবাৰীৰ দোল মহোৎসৱতলী। 87 বছৰ ধৰি কঠালবাৰীত উদযাপন কৰি অহা হৈছে শ্ৰীকৃষ্ণৰ দোল মহোৎসৱ। এই অনুষ্ঠানত প্ৰতিদিনে থাকিব বিভিন্ন ধৰণৰ ধৰ্মীয় আৰু সাংস্কৃতিক কাৰ্যসূচী। অঞ্চলটো ৰাইজৰ মাজত শান্তি একতা অটুট ৰখাৰ স্বাৰ্থত 87 বছৰ ধৰি দোল মহোৎসৱ উদযাপন কৰি অহাৰ কথা সদৰি কৰে উদযাপন সমিতিৰ সভাপতি হৰিদাস ৰাজবংশীয়ে। নমস্কাৰ, জয় জয়তে মই দোল গোবিন্দ মহাপ্ৰভু শ্ৰীচৰণত কোটি কোটি প্ৰণাম জনাইছো। সপ্তাহসংখ্যক আঞ্চলিক শ্ৰী শ্ৰীকৃষ্ণ দোল মহোৎসৱৰ আমি বৰ্ণাঢ্য কাৰ্যসূচীৰে 6-দিনীয়াভাৱে পালন কৰিবলৈ প্ৰয়াস কৰিছোঁ আৰু এই অনুষ্ঠানটো এই অঞ্চলৰ বিভিন্ন সমাজ সেৱক তথা বিভিন্ন বিশিষ্ট ব্যক্তিসকলে, আই মাতৃসকলে, ধৰ্মপ্ৰাণ ৰাইজে আমাক যেনেধৰণে সহায় সহযোগিতা আগবঢ়াই এই 6-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী দোল মহোৎসৱটো ৰূপায়ণ কৰাত সহায় কৰিছে, তাৰ কাৰণে তেখেতসকললৈকো আমি উদযাপন সমিতিৰ তৰফৰ পৰা আমি আন্তৰিক শ্ৰদ্ধা আৰু সেৱা জনাইছোঁ। আজি এই দোল মহোৎসৱৰ প্ৰথম দিন আৰু এই প্ৰথম দিন দোল মহোৎসৱৰ পতাকা উত্তোলনৰ দ্বাৰাই আমি 6-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীটো আৰম্ভ কৰিব বিচাৰিছোঁ। ইতিমধ্যে পতাকা উত্তোলন হৈ গৈছে, ইয়াৰ পাছতে বন্তি প্ৰজ্বলন হৈছে, তাৰপাছত বিশিষ্ট ব্যক্তিসকলৰ দ্বাৰাই বৃক্ষৰোপণ হৈছে আৰু আমাৰ 4 নম্বৰ কাৰ্যসূচী আজি আমাৰ এই ধৰ্মীয় শোভাযাত্ৰা ইতিমধ্যে আমাৰ উদ্বোধন কৰিছে। উদ্বোধন কৰাৰ কাৰণে আমন্ত্ৰণ জনাই আহিছিলোঁ আমাৰ বৰমা নিবাসী, আমাৰ সকলোৰে শ্ৰদ্ধাৰ এই অঞ্চলৰ বিশিষ্ট সমাজসেৱক তথা প্ৰাক্তন মানে ছাত্ৰ সন্থাৰো বহুত মানে প্ৰতিনিধিত্ব তেখেতে কৰিছিলে আৰু অসম চৰকাৰো মানে ৰেচম বিভাগৰ বিষয়া হিচাপে তেখেতে এতিয়াৰ হৈ এতিয়া সমাজসেৱাৰ কামত লাগি আছে। তেখেতে বহুমূলীয়া সময় নষ্ট কৰি আহি আমাৰ এই ধৰ্মীয় শোভাযাত্ৰাটো উদ্বোধন কৰাৰ কাৰণে আমি উদযাপন সমিতিৰ তৰফৰ পৰা তেখেতক বহুত বহুত ধন্যবাদ জনাইছোঁ। তেখেতৰ সুস্বাস্থ্য বিষয়েও কামনা কৰিছোঁ আৰু আপোনালোকেও আহি আমাৰ এই অনুষ্ঠানটো বহুলভাৱে প্ৰচাৰ কৰাত আপোনালোকক আমি যথেষ্ট মানে শ্ৰদ্ধা জনাইছোঁ আৰু সকলো ৰাইজলৈ আমি আহ্বান জনাইছোঁ এই বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰিবলৈ লোৱা 6 দিনীয়া এই অনুষ্ঠানটোৰ সমস্ত কাৰ্যসূচীত ৰাইজৰ সহায় সহযোগিতা আমি শ্ৰদ্ধাৰে কামনা কৰিছোঁ। গতিকে সদৌ দোল গোবিন্দ মহাপ্ৰভু শ্ৰীচৰণত সেৱা জনাই সকলোৰে সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰি নমস্কাৰ।